Hey guys, Jaman গোট ফাৰ্মৰ তৰফৰ পৰা সকলোকে স্বাগতম জনাইছো। আজি মই কিহৰ ওপৰত কথা পাতিম আপোনালোকে দেখা পাই আছে। এইখন হৈছে মোৰ আলু খেতি। এই আলু খেতিখনত দুদিন আগত পানী দিয়া হ'ল। 20 দিন মান বয়স হ'ল। আজি ৰাসায়নিক সাৰ প্ৰয়োগ কৰি আছো। ইউৰিয়া সাৰ আৰু সুপাৰ ফসফেট মিহলাই কেনে আমি দি আছো। আলু খেতি এটা লাভজনক খেতি। আলু খেতিৰ মাটিটো বালাচাৰৰ নিচিনা হ'ব লাগিব, মাটিটো নৰম হ'ব লাগিব, তেতিয়া আলুৰ ফলনটো ভাল হয়। অলৰেডি মই 20 দিনত এবাৰ স্প্ৰে কৰিলো, পানীও এবাৰ দিলো, আজি সাৰো প্ৰয়োগ কৰি আছো। পানী 90 দিনত 3বাৰ দিব লগা হয়। 3বাৰ যদি আমি পানী দিওঁ তেতিয়া আলুৰ ফলনটো আৰু আলুৰ বীজটো ভালকৈ প্ৰডাকশ্যন দিয়ে। আলু খেতিৰ কান্দিবোৰ সব সময় নৰমকৈ ৰাখিব লাগিব। নৰম থাকিলে আলুৰ শিপাবোৰ চাৰিওফালে যাব পাৰে আৰু ফলন বেছিকৈ দিয়ে। আলু খেতিৰ কান্দি কেনেকৈ উঠাব লাগে আৰু কেনেকৈ মাটি খান্দি দিব লাগে, এইটোৰ ওপৰত মই এটা আগামী দিনত ভিডিঅ' বনাই কেনে আপোনাৰ মাজলৈ দিম, আপোনালোকে চাই ল'ব। আলু খেতিৰ কান্দিৰ ওপৰত আলুৰ প্ৰডাকশ্যনটো বেছিকৈ বৃদ্ধি পায়। আলুৰ কান্দিটো যদি আমি সঠিকভাৱে কৰিব নোৱাৰো তেনেহ'লে আলুৰ ফলনো কম হৈ যাব। কুয়াশা যদি বেছিকৈ দিয়ে তেনেহ'লে স্প্ৰেও আমাৰ বেছিকৈ কৰিব লাগিব। স্প্ৰে কৰোঁতে কি মেডিচিন লাগে মই নেক্সট ভিডিঅ'ত আপোনালোকক জনাই দিম, আপোনালোকে নিশ্চয় জানিব পাৰিব। আলু খেতিৰ ওপৰত মোৰো বেছি অভিজ্ঞতা নাই। মোৰ দেউতাই কৰিছিলে আলু খেতি, এজন শিক্ষক আছিল MB স্কুলৰ। মই নজনাকৈ আপোনাক কেনেকৈ মই জনাম। লাহে লাহে মোৰো অভিজ্ঞতা হৈ যাব, আপোনাকো মই মাজে ভিডিঅ' দি থাকিম। আপোনালোকেও ভিডিঅ' দেখা পাই কেনে যাতে আপোনাৰো উপকাৰ হয়, এই হিচাপতে মই ভিডিঅ'খিনি বনাই কেনে আপোনাৰ মাজলৈ দিম। বন্ধুহঁত, মোৰ চেনেলটো নতুন, কোনোবাই যদি নতুন দেখা পাই আছে, ভিডিঅ' দেখি আছে, চাই আছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। আৰু যিয়ে ছাবস্ক্ৰাইব কৰিছে, ভিডিঅ' চাই আছে, সিহঁতকো মই ক'ম এটা লাইক কৰি দিব। বন্ধুহঁত, আজি ইমানেই। ধন্যবাদ। জয় আই অসম।